মৰমৰ অকণিহঁত মই আইমা পালোঁহি তোমালোকৰ আইমাৰ সাধুঘৰ আজি মই অকণমান ওলাই যাওঁতে উজান বজাৰৰ এখন চাহৰ দোকানত চাহ একাপ খাবলৈ সোমালোঁ তাতে মোৰ অকণমানেই মোৰ সাধুঘৰৰ নাতিনী এজনী মোৰ ওচৰলৈ আহিল আহি চিনাকি দিলেহি আৰু ক'লে মই আজিকালি বোলে বেছিকৈ সাধু নকওঁ কিন্তু আজিৰ পৰা আকৌ বেছিকৈ সাধু ক'ম বুলি মই তাইক কথা দি আহিছোঁ আৰু মোক ক'লে তুমি চশপা দেখোন পিন্ধা নাই মই মাজে মাজে চশমা নিপিন্ধো যেতিয়া কিতাপ পঢ়োঁতে দিগদাৰি পাওঁ তেতিয়া কিন্তু চশমাযোৰ পিন্ধি লওঁ দেই শুনা আজি সাধুটো কি জানা সাধুটো হৈছে জেৰ হনুমান কি জয় বজৰাংবলীৰ সাধু তোমালোকে হনুমান দেখিছা নহয় ছবিত দেখিছা হনুমানৰ ছবি হনুমানৰ মূৰ্তি আমি সকলোৱে হনুমানক পূজা কৰোঁ হনুমান হৈছে খুব বলি জানা ইমান শক্তি আছে নহয় কৈছে বিশ্ব ব্ৰহ্মাণ্ডৰ আটাইতকৈ বোলে বলি হনুমানী হনুমান আকৌ কাৰ ভক্ত শ্ৰীৰামৰ ভক্ত হা চিয়াৰাম জয় হনুমান জয় চিয়াৰাম বুলি কয় চিয়াৰামৰ মানে শ্ৰীৰামৰ তেওঁ হৈছে পৰম ভক্ত এদিন কি হ'ল শুনা আমাৰ হনুমানজীয়ে একান্ত মানে শ্ৰীৰাম প্ৰভুৰ চৰণ চিন্তিত ধ্যান কৰি আছে তেওঁৰ সেইখিনি সময়ত কোনোবা মাখি এটায়ো দিগদাৰী কৰিলেও কিন্তু বিৰাট খং উঠে দেই সেই সময়তে আহিল আমাৰ শনি দেৱতা জানা নহয় শনি দেৱতাক চবেই ভয় কৰে কেৱল তোমাৰ হনুমানেহে ভয় নকৰে শনি দেৱতা আহি বাৰে বাৰে গাতটো কুট কুট কাট কাত অকণমান আকৌ চিকুটি দিয়ে উঠিছে নহয় তোমাৰ হনুমানৰ বিৰাট খং খঙতে ভোৰ ভৰাই ভোৰ ভৰাই কোনোমতে তোমাৰ তোমাৰ কৰি উঠিয়েই কি কৰিলে জানা শনিক নেগুৰৰ নেগুৰডালেৰে দীঘল নেগুৰডালেৰে শনিক চেপা মাৰি ধৰি তাৰ ওপৰত বহি থাকিল আকৌ তোমাৰ ৰামৰ ভজন কৰিবলৈ ধৰিলে এই গোটেই ভজনৰ সময়খিনি বেচেৰা শনীয়ে একেবাৰে উশাহ নিশাহ বন্ধ কৰি নেজৰ পাকত সোমাই বিষত ডেদাউৰিয়াবলৈ ধৰিলে উপায় নাপায় এইবাৰ হনুমানে শনিক নেজডালৰ পৰা উলিয়াই দিলে কিন্তু কি হ'ব বেচেৰা হনুমানৰ বেচেৰা তোমাৰ শনিৰ হনুমানৰ এই তোমাৰ নেজৰ বান্ধোনত পৰি গোটেই গা বিষাবলৈ ধৰিলে আৰু তেতিয়া হনুমানে শনিক ক'লে বেয়া নাপাব শনি দেৱতা আপোনাক আচলতে মই ইচ্ছা কৰি এনেকৈ বান্ধি থোৱা নাই মোৰ খং উঠিছে যেতিয়া মই শ্ৰীৰামক মানে পূজা কৰি থাকোঁ তেতিয়া কোনোবাই মোক যদি ডিষ্টাৰ্ব কৰে মোক কোনোবাই যদি অশান্তি কৰে মই বেয়া পাওঁ সেইকাৰণেহে আপোনাৰ মই আজি মোৰ নেজেৰে বান্ধিবলগীয়া হ'ল বিষতটো দেডাৰে তেদাৰে তোমাৰ শনি দেৱতাই ক'লে এতিয়া কি কৰিম শনি দেৱতা হনুমান দেৱতা মোক কিবা এটা দিয়া নহ'লে দেখোন মোৰ গাৰ বিষত দেখোন মই মৰিয়েই থাকিম তেতিয়া ক'লে এই কোনো কথা নাই ৰ'বা মই তোমাক তেল মালিচ কৰোঁ এইবুলি কি কৰিলে মিঠাতেল আনি শনি দেৱতাক একেবাৰে ঠিক চে মালিচ কৰিলে আৰু শনি দেৱতাৰ তেতিয়াৰ পৰা গাৰ্বিক নাইকিয়া হ'ল আৰু সেই তেতিয়াৰ পৰাই কিবা অপায় অমংগল কিবা হ'লে শনি মন্দিৰলৈ মানুহে কি আগ কৰে মিঠাতেল বা তিল তেল জাতীয় তেল আগবঢ়ায় যাতে শনি সন্তুষ্ট হৈ থাকে সেইকাৰণে শনিৰ গাত সি মিঠাতেল সদায় ঢলা হয় আৰু শনীয়ে তেতিয়াৰ পৰা আন কালৈকো ভয় নকৰে কিন্তু কাক ভয় কৰে হনুমানক ভয় কৰে জয় শ্ৰী হনুমান আৰু সেইকাৰণেই যেতিয়া মানুহৰ এই কুস্তি বা সোঁৱৰণি চাই দেখে যে শনি দেৱতাৰ বেয়া প্ৰভাৱ পৰিছে তেতিয়া কি দান দিবলৈ কয় শনি মন্দিৰত তোমাৰ কি তেল দিবলৈ কয় আৰু হনুমান মন্ত্ৰ জপ কৰিবলৈ কয় হনুমানৰ কথা শুনিলে বোলে শনিও শান্ত হৈ যায় আৰু মানুহৰ অপায় অমংগলবিলাক দূৰ হয় গতিকে আজি তোমালোকক এইটো হনুমানজীৰ আখ্যান শুনালোঁ পিছলৈ আকৌ আনিম দেই আজিৰ কাৰণে বাই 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 আৰু গুড নাইট